নমস্কাৰ গ্ৰহণ কৰিব মই ৰঞ্জিতা গগৈয়ে পুনৰ আপোনালোকক ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি আমি এষ্ট্ৰাজেগেলৰ পৰা ভিডিঅ'টো আৰম্ভ কৰিম। এষ্ট্ৰাগেল ইয়াৰ অৰ্থ হৈছে শামুকৰ নিচিনা প্ৰাণীদেহৰ কঠিন চুকুৰা, চৈ পিঠিয়া সাঁচৰ বস্তু, বৰটোপৰ মুখৰ পিনে থকা আঙুঠি গহৰ ঘেৰটো। এষ্ট্ৰেল ইয়াৰ অৰ্থ হৈছে তৰা বিষয়ক তৰাৰে ভৰা সূক্ষ্ম জগত, সূক্ষ্মতে সূক্ষ্মদেহী। এষ্ট্ৰে ইয়াৰ অৰ্থ হৈছে বিপথে অবাটে আওবাটে অবাটে চলা। নেক্সট আহিলে এষ্ট্ৰাইড, ইয়াৰ অৰ্থ হৈছে দুয়োফালে ঠেং মেলি ঘোঁৰাত উঠাৰ দৰে। এষ্ট্ৰিনজেণ্ট ইয়াৰ অৰ্থ হৈছে টানি বা চাপ খুৱাই ধৰিব পৰা, পেট আটিল কৰা ধাৰক। এষ্ট্ৰলজি ইয়াৰ অৰ্থ হৈছে ফলিত জ্যোতিষ, জ্যোতিষবিদ্যা, গণক, দৈব্যজ্ঞ। এষ্ট্ৰনমী ইয়াৰ অৰ্থ হৈছে জ্যোতিষশাস্ত্ৰ, জ্যোতিবিদ, পণ্ডিত, গ্ৰহ বা নক্ষত্ৰ বিষয়ক। এষ্টিউট ইয়াৰ অৰ্থ হৈছে ধূৰ্ত, টেঙৰ, শিয়ান। এচেণ্ডাৰ ইয়াৰ অৰ্থ হৈছে দুখৰকৈ, দুখৰকৈ একেবাৰে বিপৰীত, দুখৰ দুখৰ কৰ। এছাইলাম ইয়াৰ অৰ্থ হৈছে আইচৈ স্থান, পগলা ফাটক, বৰগীয়া মানুহৰ ৰখা আস্পতাল। এছিমেট্ৰি ইয়াৰ অৰ্থ হৈছে সক্ষমহীনতা, সুবিন্যস্ত পৰিকল্পনাৰ অভাৱ, উভয় দিশৰ অংগসমূহৰ আকাৰত হীন, দেৰি ঘটা, সক্ষমহীন, সমিতিহীন। এট ওচৰত, কাষত ইত্যাদি বুজোৱা অব্যয় শব্দ। অসমীয়াত যেনে ত, ঘৰত, এক বজা, তিনি, কোনো ক্ৰমেই, কোনোমতে, তৎক্ষণাত, ততালিকে, স্কুলত। এটেভিজম ইয়াৰ অৰ্থ হৈছে কোনো প্ৰাণীত অতি প্ৰাচীন পূৰ্বপুৰুষৰ চিন ওলোৱাটো, আগৰ দৰে হোৱাটো আদি অৱস্থালৈ পৰিৱৰ্তন। খালে খালো। এটেলিয়াৰ ইয়াৰ অৰ্থ হৈছে কাৰখানা, শিল্পীৰ চিত্ৰশালা। এথিজম ইয়াৰ অৰ্থ হৈছে নাস্তিক মত, অনিশ্চয়বাদ, নাস্তিক অনিশ্চয়বাদী। এথাৰ্ষ্ট ইয়াৰ অৰ্থ হৈছে তৃষ্ণাত্র, ব্যাকুল, হোতাহোত থকা। এথলিট ইয়াৰ অৰ্থ হৈছে মাল কুস্তিৱালা, বলি, মাল যুঁজা আৰু মাল যুঁজা বিদ্যা। এথৱাৰ্ড ইয়াৰ অৰ্থ হৈছে ওপৰাওপৰি, অথালি পথালিকৈ। এটলাছ মানচিত্ৰৰ কিতাপ। এটমস্ফিয়াৰ ইয়াৰ অৰ্থ হৈছে বায়ুমণ্ডল, আকাশ, চাৰিওফালৰ প্ৰভাৱ, পাৰিপাৰ্শ্বিক অৱস্থা, পৰিস্থিতি, বায়ুমণ্ডল সম্বন্ধীয়। এটম ইয়াৰ অৰ্থ হৈছে বস্তু নিচেই সৰু অংশ, যাক আৰু কোনোমতে ভাঙিব নোৱাৰি, পৰমাণু, নিচেই সৰু কোনো বস্তু, পৰমাণুবাদ, নিৰ্দিষ্ট সংখ্যাৰ পৰমাণু সংযোগৰ পৰা দ্ৰব্যৰ উৎপত্তিবাদ, আণৱিক বোমা, আণৱিক যুদ্ধ। এটন ইয়াৰ অৰ্থ হৈছে পৰাচিত কৰা বা হানি পূৰণ কৰ, পৰাচিত, প্ৰাইচিত। আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ, অহা খণ্ডত পুনৰ লগ পাম। এইখিনিতে কওঁ, যিসকল লোকে মোৰ ভিডিঅ'সমূহ নতুনকৈ চাইছে তেওঁলোকে যাতে লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰে, আৰু যিসকলে মোক ছাবস্ক্ৰাইব কৰি আহিছে তেওঁলোকে যেন প্ৰতিদিনে মোৰ ভিডিঅ'সমূহ চায়, আৰু লাইক কৰে, লগতে তেওঁলোকে কমেণ্টো দিয়ে, আৰু যাতে এই ভিডিঅ'সমূহৰ পৰা সকলোৱে যাতে উপকৃত হয় তাৰ বাবে মই আশা থাকিল। আৰু সকলো লোকে মোৰ এই ডিছনীৰ যিখিনি ভিডিঅ' মই আগবঢ়াইছোঁ তেওঁলোকে যাতে যদি কিবা শব্দৰ প্ৰয়োজন হয় তেওঁলোকে ইয়াৰ পৰা নিজে নোট কৰি লিখি ল'ব পাৰিব। ইয়াতে ইংৰাজী শব্দসমূহো দিয়া হৈছে আৰু মই অসমীয়াবিলাক আপোনালোকৰ আগত উচ্চাৰণ কৰি দিছোঁ, আৰু আপোনালোকৰ যিখিনি প্ৰয়োজন হয় সেইখিনি আপোনালোকে ইয়াৰ পৰা সংগ্ৰহ কৰিব পাৰিব। অহা খণ্ডত পুনৰ লগ পাম। ধন্যবাদ।